থানাইৰি বেৰেকত জুৱা খেলি সময় পাৰ কৰিছে মৰিগাঁৱৰ এখন থানাৰ আৰক্ষীয়ে মৰিগাঁৱৰ জালুগুটি আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু জোৱানে ডিউটি নকৰি জুৱা খেলি সময় পাৰ কৰাৰ দৃশ্য ধৰা পৰিছে এটা কেমেৰাত এয়া জালুগুটি আৰক্ষী পহৰা চকীৰ দৃশ্য আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম খালি চকী চাওক খালি টেবুল এই খালি টেবুল চকী এৰি কোনো অভিযানত ব্যস্ত নহয় আৰক্ষীৰ লোকসকল কাৰ্যালয় খালি কৰি বেৰেকৰ জুৱা খেলত ব্যস্ত হৈছে এই জালুগুটি আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া শৰতনাথ লগতে জোৱানসকল সোমবাৰে দুপৰীয়াৰ ভাগত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া শৰতনাথে লগত তেওঁৰ চিপাহীসকলক লগত লৈ এনেকৈ বেৰেকত জুৱা খেলি পাৰ কৰিছে সময় জুৱাৰীৰ বিৰুদ্ধে সঘনাই অভিযান চলাই থকা মৰিগাঁও আৰক্ষীয়ে নিজেই জুৱাৰী বুলি প্ৰমাণ কৰিছে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এতিয়া বেজৰ নাকতে খৰ তেওঁলোকে নিজৰ কাম বন এনেকৈ সামৰি জুৱাৰী খেলিবলৈ যোৱা আৰক্ষীয়ে নিজে জুৱাৰীৰ বেগ ধৰা দেখিবলৈ পোৱা গ'ল বেগ নহয় তেওঁলোকে এনেকৈ জুৱা খেলিয়ে সময়বোৰ পাৰ কৰে তেওঁলোকৰ মাজত এয়া তিনপত্তি চাৰিপত্তি এক তেজৰ খেল চলিছে জুৱা চলিছে চিপাহীক লগত লৈ এনেধৰণে শৰতনাথে জুৱা খেলিবলৈ লৈছে চিপাহীসকলকো বেৰেকৰ পৰা উলিয়াই আনিছে নিজৰো কাম বন বন্ধ কৰিছে তাৰপাছত একেলগে খেলিছে যেন সেই চিপাহী আৰু তেওঁলোকৰ মাজত এটা ভাল সম্পৰ্ক বহুদিনীয়াৰ বুজাবুজি এটা আছে আহি থাকে গৈ থাকে আলহীৰ দৰে আৰু তেওঁলোকক আপ্যায়ন কৰিবৰ বাবে তেওঁলোকক সন্তুষ্ট ৰাখিবৰ বাবে সময়ে সময়ে এওঁলোকে এনেধৰণে জুৱা খেলাও দেখিবলৈ পোৱা যায় ইয়াৰ মাজতে চিপাহীকো দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ এই লোকসকলকো আৰক্ষীকো দেখিবলৈ পোৱা গৈছে যিটো সময়ত পহৰা দিয়ে তেওঁলোকে জুৱাৰী খেলিবলৈ যায় ড্ৰাগছৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলায় কিন্তু একাংশ আৰক্ষীৰ এনে কৰ্মকাণ্ডই সকলোকে এতিয়া লজ্জিত কৰিছে একাংশ আৰক্ষীৰ এই কুকাৰ্য বন্দী হৈছে কেমেৰাত আৰু আমি দেখিবলৈ পাইছোঁ এই সুৰুঙাইদিক কোনোমতে কোনোৱে ভিডিঅ' কৰিছে আৰু সেই ভিডিঅ'টো এতিয়া ভাইৰেল হৈছে সেই দৃশ্যটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মৰিগাঁৱৰ সেই দৃশ্যটো মৰিগাঁও আৰক্ষীয়ে নিজেই জুৱাৰী হ'বলৈ লৈছে এতিয়া মক ড্ৰিল নহয় কিন্তু সঁচাকৈ তেওঁলোকে জুৱা খেলি থাকে এনেকৈ থানা এৰি বেৰেকত জুৱা খেলি সময় পাৰ কৰিছে মৰিগাঁৱৰ এই থানাখনৰ আৰক্ষীয়ে মৰিগাঁৱৰ জালুগুটি আৰক্ষী পহৰা চকীৰ দৃশ্য আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ফাৰ্ষ্ট অন আৰু এক্সক্লুচিভলি আপোনাক দেখুৱাইছোঁ এই দৃশ্য ভাৰপ্ৰাপ্ত বিষয়া আৰু জোৱানে ডিউটি নকৰি জুৱা খেলি সময় পাৰ কৰিছে কেমেৰাত বন্দী হৈছে এইবোৰ দৃশ্য খালী চকী আছে খালী টেবুল তেওঁলোকৰ সন্মুখত তেওঁলোক কোনো নাই তাত পাছফালে গৈ জুৱা খেলি আছে আৰু তাৰ পাছতে বিগত সংক্ৰান্তত যথেষ্ট প্ৰতিক্ৰিয়া আহিছে চাঞ্চল্যৰ সৃষ্টি হৈছে এনেধৰণৰ ঘটনা সংঘটিত হোৱাটো কোনো মানি ল'ব পৰা নাই তেওঁলোকে তাৰ পৰা গৈ সময় অতিবাহিত কৰিছে জুৱা খেলি কৰ্ম সামৰি যিহেতু এইকেইটা দিনত কোনো ধৰণৰ বন্ধৰ দিনো ঘোষণা কৰা হোৱা নাই যে বন্ধ আছে তেওঁলোকৰ বাবে কোনো এইসমূহৰ তৎকালীন যিসমূহ বিভাগ সেইসমূহত বন্ধ নাথাকে গতিকে তেওঁলোক কৰ্মৰত অৱস্থাত থাকিব লাগে এয়া কেমেৰাত ইতিমধ্যে আমাৰ সাংবাদিক গৈ তাত প্ৰৱেশ কৰিছিল তেওঁলোকে সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছে যে তাত কোনো ধৰণৰ লোক তাত নাছিল আৰক্ষী বিষয়াসকল নাছিল চিপাহীসকলক এনেকৈ লগত লৈ তেওঁলোকে জুৱা খেলাত মত্ত হৈ থকা সৰুঙাই দি ইতিমধ্যে ভিডিঅ' সংগ্ৰহ কৰিছে আমাৰ সাংবাদিকে আমি দৃশ্য দেখুৱাইছোঁ সেয়া নিউজ এইটিনৰ দৰ্শকক এখন থানাৰ বেৰেকত জুৱাৰ এই আড্ডা চলিছে নিৰ্বিঘ্নে নিৰ্বিচাৰে সমষ্টি পুনৰ